नमस्कार जदि भिडिओटो भाल पाए तेतियाले लाइक करिबो कमेन्ट करिबो शेयर करिबो एन्ड सब्सक्राइब करिबो आरो काखते थका बेल आइकनटो दबाय दिबो मासखिनि भालदरे धुइ एतिया इयाते मय निमक दिसु जुखमते आको हालदि दिसु जुखमते एतिया इयाते भालदरे मिरखिनि गरम होत मासखिनि एते सिस्को बहाय दिसु जी हो गल एखनी भलरे नम लो आलू प्याज धनिया आदा और जलकिया और एक तलते मैं इतना गोटा जीरा दी तेजपात दी আৰু দিছো কেঁচা জলকীয়া গুটা আৰু দিছো পিয়াজ এতিয়া এখিনি ভালদৰে লৰাব পিয়াজখিনি অকণমান ৰঙা পৰিলে এতিয়া ইয়াতে দিব আলু আলুখিনি দি আকৌ লৰাব এতিয়া ইয়াতে জোখমতে নিমখ দিব আকৌ ভালদৰে লৰাব আৰু এতিয়া ইয়াতে জোখমতে হালধি পাউডাৰ দিব আকৌ ভালদৰে লৰাব এতিয়া আলুখিনি ভালদৰে ভাজকালে এতিয়া ইয়াতে দিব ধনিয়া পাউডাৰ আকৌ দিব লাল মিৰ্চ অকণমান হেঁচা লাল মিৰ্চ অকণমান আৰু অকণমান দিব এতিয়া ইয়াতে জিৰা পাউডাৰ আৰু অকণমান দিব চিকেন মছলা এতিয়া এইখিনি ভালদৰে লৰাব আলু মছলাখিনি যেতিয়া ভালদৰে ভাজ খায় তেতিয়া ইয়াতে অকণমান পানী দিব আৰু এইখিনি ভালদৰে ভাজ খাবলৈ দিব আৰু এইখিনি ভালদৰে উতলিবলৈ দিব এতিয়া আলুখিনি ভালদৰে ভাজ খালে এতিয়া ইয়াতে পানী দি দিব এতিয়া আঞ্জাখন ভালদৰে উতলি আছে এতিয়া ইয়াতে মই মাছখিনি দি দিছোঁ মোৰ ওচৰত শিঙি মাছো আছিল এইখিনিও দি দিছোঁ একেলগে Thank you.
এতিয়া আঞ্জাখন ভালদৰে উতলি আছে মই অকণমান আলু ভাঙি দিলোঁ আৰু এতিয়া মই ইয়াতে দিছোঁ আদা আৰু এতিয়া ইয়াতে মই দিছোঁ ধনিয়া পাত আৰু এইখিনি ভালদৰে উতলিবলৈ দিব আৰু আপোনালোকৰ জোখমতে নমাই থব মই এইখিনি ৰাখিছোঁ আৰু এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিম আপোনালোকেও নিশ্চয় এবাৰ ট্ৰাই কৰি চাব আৰু যদিহে ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ